এনি নলেজলৈ সকলোকে স্বাগতম জনাইছোঁ। ৰেলৱে গ্ৰুপ ডিৰ এটা নতুন ভেকেঞ্চি আহিছে ৩২,৪৩৮টা পদৰ বাবে। তো এই পদখিনিৰ বাবে কিদৰে আবেদন কৰিব লাগিব, কোৱালিফিকেশ্যন কি লাগিব, এই ভেকেঞ্চিখিনি সম্পৰ্কে সম্পূৰ্ণ তথ্যখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমতে ইম্পৰ্টেণ্ট ডেটছখিনি চাই ল'ম। অনলাইন এপ্লাইটো অহাকালিৰ পৰা ষ্টাৰ্ট হ'ব। মুঠ পদৰ সংখ্যা হৈছে ৩২,৪৩৮টা। কোৱালিফিকেশ্যন HSLC পাছ বা ITI হ'লে হ'ব। এজ লিমিটটো 18 বছৰৰ পৰা 45 বছৰলৈকে আৰু কেটেগৰী ৱাইজ ডিফাৰেণ্ট হ'ব। চিলেবাছ কেনেকুৱা ধৰণৰ হ'ব, পৰীক্ষাত কেনেকুৱা ফিজিকেল টেষ্ট থাকিব বা ৰিটেন টেষ্ট হ'ব, লগতে পুৰণি প্ৰশ্নকাকতবিলাক কেনেকৈ লাভ কৰিব, গোটেইখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমতে এডভাৰটাইজমেণ্টখন দেখুৱাই লৈছোঁ। CN নাম্বাৰ 8 2024। এইখন যদি PDF-টো চাব বিচাৰে তেনেহ'লে টেলিগ্ৰাম চেনেলৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে বা অফিচিয়েল ৱেবছাইটত গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব। ইম্পৰ্টেণ্ট ডেটছখিনি চোৱা। Recruitment for various posts in level 1 of 7 CPC pay matrix. তো অনলাইন অপেনিং হ'ব কালিৰ পৰা অৰ্থাৎ 23 জানুৱাৰী 2025 আৰু লাষ্ট ডেটটো হৈছে অৰ্থাৎ ক্লজিং ডেটটো হৈছে 22 ফেব্ৰুৱাৰী 2025। এই সময়খিনিৰ ভিতৰত অৰ্থাৎ এই এমাহৰ ভিতৰত আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। আৰু ফি পে'মেণ্টৰ ক্লজিং ডেট অৰ্থাৎ লাষ্ট ডেটটো হৈছে 24 ফেব্ৰুৱাৰী 2025। আৰু যদি অনলাইন এপ্লাই কৰোঁতে যদি কিবা ভুল হয় তেনেহ'লে এইটো কাৰেকশ্যন কৰিব পাৰিব 25 ফেব্ৰুৱাৰীৰ পৰা আপ টু 6 মাৰ্চ 2025লৈকে। তো অনলাইন এপ্লাইটো যেতিয়া লিংকটো এক্টিভেট হ'ব অৰ্থাৎ কাইলৈ, মই সেইটো দেখুৱাম কিদৰে ষ্টেপ বাই ষ্টেপ অনলাইন এপ্লাই কৰিব পাৰিব, নিজে কৰিব পাৰিব, বা যদি আমাৰ পৰা হেল্প বিচাৰে তেনেহ'লে এটা কণ্টেক্ট নম্বৰ ডিটেইলছত দি দিম, তাত গৈ কেনে কণ্টেক্ট কৰিব পাৰে যদিহে কাৰোবাৰ অনলাইন কৰি দিয়াটো বিচাৰে। আৰু অনলাইন ফি থাকিব। জেনেৰেল বা OBC কাৰণে 500 ৰুপিজ পে' কৰিব লাগিব আৰু মাইনৰিটিজ বা ST SC এইবিলাকে 250 ৰুপিজ। এইখিনি মই ডিটেইলছ দেখুৱাই আছোঁ বাৰু। নেক্সট ষ্টেপটো লৈ আহিছোঁ এতিয়া। এজ লিমিট বয়সৰ সময়সীমাটো চোৱা। তো বয়সৰ সময়সীমাটো দিয়া আছে এনে জেনেৰেলি আমাৰ 18 পৰা 33 ইয়াৰ্ছলৈকে থাকে, কিন্তু COVID-19 পেণ্ডেমিকৰ কাৰণে ক'ভিড মহামাৰীৰ বাবে এইটো অকণমান ৰিলেক্সেশ্যন দিয়া হৈছে, অৰ্থাৎ 18 পৰা 36 ইয়াৰ্ছলৈকে জেনেৰেল কেটেগৰীখিনিয়ে এপ্লাই কৰিব পাৰিব। আৰু এই বয়সটো আপোনালোকৰ কাউণ্ট কৰিব 1 জানুৱাৰী 2025ৰ ভিতৰত। ঠিক আছে। এতিয়া নেক্সট OBC কাৰণে 3 বছৰ, SC ST কাৰণে 5 বছৰ, এক্স ছাৰ্ভিচমেন তেওঁলোকৰ কাৰণে এনেকুৱা কেটেগৰী ৱাইজ বিভিন্ন ৰিলেক্সেশ্যনবিলাক থাকিব। এইখিনি আপোনালোকে চাই ল'বা। মই মেইন ইম্পৰ্টেণ্টখিনি দেখুৱাই গৈছোঁ। তেতিয়া চোৱা, যদি জেনেৰেল হয় তেনেহ'লে 18 পৰা 36 ইয়াৰ্ছৰ ভিতৰত অৰ্থাৎ 2 জানুৱাৰী 1989 পৰা 2 জানুৱাৰী 1986ৰ ভিতৰত জন্মগ্ৰহণ কৰা হ'ব লাগিব। SC ST হ'লে 1984লৈকে থাকিব সময়সীমা, আৰু বাকী আদাৰ্ছ কেটেগৰীৰ কাৰণে এইখিনি থাকিব। নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো চাই লৈছোঁ। এডুকেশ্যনেল কোৱালিফিকেশ্যন এইটো Annexure 1ত দিয়া আছে, এইখিনি দেখুৱাম। এক্সামিনেশ্যন ফিটো চোৱা, কেটেগৰী ৱাইজ দিয়া আছে, এইটো অলৰেডি ক'লে। যিখিনি আনৰিজাৰ্ভ কেটেগৰী তেওঁলোকে এপ্লাই কৰিব লাগিব 500 ৰুপিজ পে' কৰি পেলাই। আৰু এই যিটো পে' কৰিব এই এমাউণ্টটো তেওঁলোকে ৰিফাণ্ড পাব 500 এমাউণ্ট অফ 400 শ্বেল বি ৰিফাণ্ডেড ইন ডিউ কোৰ্ছ ডিউলি ডিডাক্টেড বেংক চাৰ্জটো ডিডাক্ট কৰি পেলাই যিখিনি পৰীক্ষাটো হৈ যোৱাৰ পিছত আপুনি এইখিনি ৰিটাৰ্ণ পাই যাব। নেক্সট SC ST বা মাইনৰিটি আৰু ফিমেল PWD তেওঁলোকৰ কাৰণে 250 ৰুপিজ এইটো পে' কৰিব লাগিব, আৰু এইটো তেওঁলোকক ৰিটাৰ্ণ পাই যাব, ৰিফাণ্ড পাই যাব। এক্সাম CBT কম্পিউটাৰ বেছ টেষ্ট হৈ যোৱাৰ পিছত এইখিনি পাই যাব। মোড অফ পে'মেণ্ট এইটো অনলাইন পে' কৰিব পাৰিব। ৰিক্ৰুইটমেণ্ট প্ৰচেছটো চোৱা। ইয়াতে প্ৰথমতে এটা কম্পিউটাৰ বেছ টেষ্ট অৰ্থাৎ CBT অনুষ্ঠিত হ'ব। তাত মাল্টিপল চইচ কুৱেশ্যন থাকিব। সময় থাকিব 90 মিনিট অৰ্থাৎ 1.5 ঘণ্টাৰ কাৰণে, আৰু টোটেল 100টা প্ৰশ্ন থাকিব। MCQ টাইপ হ'ব। আৰু পুৰণি প্ৰশ্নকাকতবিলাক যদি চাব বিচাৰে মই ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দি দিম, তাত গৈ পেলাই প্ৰিপাৰেশ্যন কৰিব পাৰিব। বা কেনেকুৱা ধৰণৰ কুৱেশ্যন আগতে আহিছিলে, 2019ত এপ্লাই হৈছিলে, 22ত সেইটো ৰিক্ৰুইটমেণ্ট কমপ্লিট হৈছে। তো এইবিলাক চাই ল'ব পাৰিবা, কেনেকুৱা ধৰণৰ ছায়েন্সৰ বা মেথছৰ কুৱেশ্যন আহে, GK কাৰেণ্ট এফেয়াৰ্ছ আহে, গোটেইখিনি প্লে'লিষ্ট ডেছক্ৰিপশ্যনত পাই যাব। নেক্সট ষ্টেপটো হৈছে PET। তাত ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব। ৱেইট লিফটিং এটা 35 কেজি মেলৰ কাৰণে 35 কেজি ৱেইট উঠাব লাগিব, আৰু দৌৰি বা খোজকাঢ়ি কেনে 2 মিনিটৰ ভিতৰত 100 মিটাৰ এটা কভাৰ কৰিব লাগিব। নেক্সট 1 কিলোমিটাৰ ৰানিং থাকিব। ইয়াৰ পিছত নেক্সট ষ্টেপটো হ'ব থাৰ্ড ষ্টেপ ডকুমেণ্ট ভেৰিফিকেশ্যন, আৰু শেষত হ'ব মেডিকেল টেষ্ট। প্ৰথমতে CBT
অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্টটো সম্পৰ্কে ইয়াতে সম্পূৰ্ণ তথ্যখিনি দিয়া আছে। চোৱা সময়টো থাকিব 90 মিনিট অৰ্থাৎ 1.5 ঘণ্টাৰ বাবে। জেনেৰেল ছায়েন্সৰ 25টা কুৱেশ্যন থাকিব, মেথছৰ থাকিব 25টা, জেনেৰেল ইণ্টেলিজেন্স এণ্ড ৰিজনিঙৰ থাকিব 30 আৰু জেনেৰেল এৱাৰনেছ বা কাৰেণ্ট এফেয়াৰ্ছৰ থাকিব 20। টোটেল 100 কুৱেশ্যনত 100 মাৰ্কছ থাকিব আৰু প্ৰতিটো ফুল কুৱেশ্যন এনচাৰৰ বাবে 1/3 3/1 অংশকৈ নম্বৰ ডিডাক্ট হ'ব। অৰ্থাৎ যদি আপোনাৰ 3টা ভুল হয় তেনেহ'লে 1 মাৰ্কছ এটা মাইনাছ হৈ যাব। ইয়াতে মিনিমাম পাৰ্চেণ্টেজ দিয়া আছে আনৰিজাৰ্ভৰ কাৰণে 40%, EWSৰ কাৰণে 40%, OBC বা OBC কাৰণে 30, SC ST কাৰণে 30%। এইখিনি ইলিজিবিলিটি অৰ্থাৎ এই মাৰ্কছখিনি পাব লাগিব। নেক্সট চিলেবাছখন চাই লোৱা। কুৱেশ্যন পেপাৰ আৰু চিলেবাছটো কেনেকৈ হ'ব, মেথছৰ কি থাকিব, জেনেৰেল ইণ্টেলিজেন্স এণ্ড ৰিজনিঙৰ কি থাকিব, এই সম্পৰ্কে মই ডিটেইলছ পিছত আলোচনা কৰিম। ইয়াতে আপোনালোকক কি লাগে এইখিনি দেখুৱাই লৈছোঁ। জেনেৰেল ছায়েন্সৰ কুৱেশ্যন থাকিব, কাৰেণ্ট এফেয়াৰ্ছ বা জেনেৰেল এৱাৰনেছ থাকিব। PET ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট, এইটো হৈছে নেক্সট ষ্টেপ। যদি আপুনি CBT অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্ট যিটো 1 প্ৰথম অনুষ্ঠিত হ'ব MCQ টাইপৰ, তাত কোৱালিফাই হয় তেনেহ'লে ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট দিব লাগিব। তো ইয়াতে মেলসকলৰ কাৰণে 35 kg ৱেইট লিফটিং থাকিব, 100 মিটাৰ 2 মিনিটত নিব লাগিব। আৰু ফিমেল কেণ্ডিডেটছ হ'লে 20 kg নিব লাগিব 2 মিনিটত 100 মিটাৰ। এইখিনি কৰিব লাগিব প্ৰথম ষ্টেপ। ছেকেণ্ড ষ্টেপত আকৌ আৰু 1000 মিটাৰ ৰানিং কৰিব লাগিব 4 মিনিট এণ্ড 15 ছেকেণ্ড। আৰু ফিমেল হ'লে 1000 মিটাৰ ইন 5 মিনিট এণ্ড 40 ছেকেণ্ড। এইখিনি হৈ গ'ল আপোনাৰ PET। প্ৰথমতে হ'ব CBT কম্পিউটাৰ বেছ টেষ্ট, নেক্সট হ'ব ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট, আৰু এই দুইটাত যদি কোৱালিফাই হয় তাৰপিছত আপোনাৰ মেডিকেল টেষ্ট হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। এইটো হৈছে চিলেকশ্যন প্ৰচিডিউৰ। নেক্সট আহিছোঁ হাউ টু এপ্লাই, কিদৰে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব ৰেলৱেৰ ৰিক্ৰুইটমেণ্ট বৰ্ড, আৰু আমাৰ অসমৰ এনেই কৰিব লাগিলে RRB গুৱাহাটী। তো এই ৱেবছাইটটোত গৈ পেলাই আপোনাৰ ফটো বা ছিগনেচাৰ আপলোড কৰিব লাগিব। সেই গোটেইখিনি তথ্য মই যেতিয়া অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব তেতিয়া আপোনালোকক দেখুৱাম কিদৰে আপলোড কৰিব পাৰিব বা ফিল আপ কিদৰে কৰিব এই গোটেইখিনি। আৰু ৱেবছাইটৰ লিংকটো ডেছক্ৰিপশ্যনত পাই যাব, তাত গৈ পেলাই নিজে এপ্লাই কৰি ল'ব পাৰিব। আৰু যদি কিবা হেল্প বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত এটা আমাৰ হোৱাটছআপ নম্বৰ প্ৰভাইড কৰিম, তাত গৈ পেলাই কণ্টেক্ট কৰিব পাৰে। মডিফিকেশ্যন কিদৰে কৰিব, যদি ভুল হৈ যায় এইটো ফি পে' কৰিব লাগিব। সেইকাৰণে অনলাইন এপ্লাই কৰোঁতে সাৱধানে কৰিবা যাতে কোনো ধৰণৰ মিষ্টেক নহয়, আৰু মিষ্টেক হ'লে আকৌ এবাৰ ফি পে' কৰি পেলাই এডিট কৰিব পাৰিব। এইটো মাৰ্চত সেইখিনি খোলা দিব, ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ 3লৈকে। বিভিন্ন RRB এইবিলাক ৱেবছাইট দিয়া আছে বা হেল্পলাইন নম্বৰ দিয়া আছে, এইবিলাকত কণ্টেক্ট কৰি পেলাই সুধিব পাৰে যদি কিবা সুবিধা পায়। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যনটো চাই লোৱা। ক্লাছ 10 বা ITI পাছ হ'লে হ'ব। আৰু এইফালে বিভিন্ন পষ্টবিলাক দিয়া আছে, এছিষ্টেণ্ট ছিগনেল এণ্ড SNT, এছিষ্টেণ্ট ৱৰ্কশ্বপ, এতিয়া বিভিন্ন কেটেগৰী পষ্টবিলাক দিয়া আছে। আৰু এইফালে ডিপাৰ্টমেণ্টটো দিয়া আছে। আৰু এই সকলোবিলাক পদৰ কাৰণে 10 পাছ বা ITI ইকুইভেলেণ্ট হ'লে হ'ব। নেক্সট পেজত চোৱা, ইয়াতো বিভিন্ন পষ্ট আছে, টোটেল 14টা কেটেগৰী। গোটেইখিনি পদৰ কাৰণে ক্লাছ 10 বা ITI পাছ হ'লে হৈ যাব। নেক্সট ইয়াতে বিভিন্ন কেটেগৰী ৱাইজ দিয়া আছে, আনৰিজাৰ্ভ, ST SC OBC EWS কিমান আছে। এই পষ্টবিলাক আপোনালোকে এবাৰ চাই ল'ব এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি পেলাই, তেতিয়া কোনটো পোষ্টত এপ্লাই কৰাটো ভাল হ'ব বা সুবিধাজনক হ'ব গোটেইখিনি চাই ল'ব পাৰিব অনলাইন এপ্লাই কৰাৰ আগতে। আৰু কাইলৈৰ পৰা যিহেতু অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব, তো সকলোৱে এপ্লাইটো কৰি ল'ব, আৰু যদি কিবা অসুবিধা পায় আমাক কণ্টেক্ট কৰিব পাৰে। ঠিক আছে, পুনৰ অন্য এটা ভেকেঞ্চি বা এনেকুৱা জব ৰিলেটেড ইনফৰমেশ্যনৰ সৈতে লগ পাম। ভিডিঅ'টো ভাল লাগে লাইক কৰিবা, আৰু যদি চেনেলটো প্ৰথমবাৰ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা, আৰু আমাৰ ফেচবুক পেজত যদি চাই আছে তেনেহ'লে পেজটো ফ'ল' কৰি ৰাখিবা এনেকুৱা আপডেটছবিলাক লাভ কৰি থাকিবৰ বাবে। ধন্যবাদ।